ভাৰতীয় স্বাধীনতা সংগ্ৰামত ফ্ৰীডম ফাইটাৰ্ছসকলে দেশখনক ব্ৰিটিছৰ কবলৰ পৰা মুক্ত কৰিবলৈ বহু বছৰ ধৰি সংগ্ৰাম কৰিবলগীয়া হৈছিল। আমি সকলোৱে এই সংগ্ৰামৰ কাহিনী শুনিছোঁ আৰু অধ্যয়ন কৰিছোঁ যদিও ভাৰতৰ স্বাধীনতাৰ লগত জড়িত কিছুমান কমভাৱে প্ৰচাৰ হোৱা তথ্যৰ বিষয়ে জনাটো দৰকাৰ। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। ভাৰতৰ ৰাষ্ট্ৰীয় সংগীত জনগণ মন ৰবীন্দ্ৰনাথ ঠাকুৰে প্ৰথমে বঙালী ভাষাত ভাৰত ভাগ্য বিধাতা নামেৰে কৰিছিল। এই কবিতাটিৰ প্ৰথম স্তৱক ভাৰত ভাগ্য বিধাতাক কনষ্টিটিউয়েণ্ট এছেম্বলি অৱ ইণ্ডিয়াই 24 জানুৱাৰী 1950 চনত ৰাষ্ট্ৰীয় সংগীত হিচাপে গ্ৰহণ কৰে। 1911 চনত মহাকবি ৰবীন্দ্ৰনাথ ঠাকুৰে লিখা এই কবিতাটোৰ সুৰ অন্ধ্ৰপ্ৰদেশৰ মদন পল্লীত নিজেই ৰচিছিল। 27 ডিচেম্বৰ 1911 চনত কলিকতাত যেতিয়া ভাৰতীয় ৰাষ্ট্ৰীয় কংগ্ৰেছ অধিৱেশন হৈছিল তাত ৰবীন্দ্ৰনাথ ঠাকুৰৰ ভতিজা সৰলাই স্কুলীয়া ছাত্ৰ ছাত্ৰীৰ সৈতে এই সংগীতটো প্ৰথমবাৰ হিন্দী তথা বাংলা ভাষাত পৰিৱেশন কৰিছিল। ভাৰতীয় যিখন জাতীয় পতাকা স্বাধীনতা দিৱসত আজি আপুনি উত্তোলন কৰে সেই পতাকাখন 1947 চনৰ 22 জুলাইত সংবিধান সভাৰ এখন বৈঠকৰ সময়ত ইয়াক বৰ্তমানৰ ৰূপত গ্ৰহণ কৰা হয়। এই জাতীয় পতাকাখনৰ ডিজাইন অন্ধ্ৰপ্ৰদেশৰ স্বাধীনতা সংগ্ৰামী পিংগালী ভেংকয়াই কৰিছিল। 1906 চনৰ 7 আগষ্টত কলিকতাৰ পাৰ্চি বাগানত প্ৰথমবাৰ আমাৰ দেশৰ জাতীয় পতাকাখন উত্তোলন কৰা হৈছিল যদিও সেই সময়ত ইয়াৰ ডিজাইন আজিতকৈ কিছু বেলেগ আছিল। যদিও ভাৰতে স্বাধীনতা 15 আগষ্টতে পাইছিল, কংগ্ৰেছৰ সেই সময়ৰ সভাপতি জৱাহৰলাল নেহৰুৱে পূৰ্ণ স্বৰাজৰ দাবী 1929 চনৰ পৰা তুলি আছিল। ব্ৰিটিছ পাৰ্লিয়ামেণ্টৰ পৰা পঠিওৱা ভাৰতৰ শেষজন ভাইচৰয় লৰ্ড মাউণ্টবেটেনক দায়িত্ব দিয়া হৈছিল যে 1948 চনৰ 30 জুনৰ আগে আগে ভাৰতক স্বাধীন কৰা হওক। ইয়াৰ পিছত লৰ্ড মাউণ্টবেটেনে 15 আগষ্টৰ দিনটো ভাৰতক স্বাধীন কৰা দিন হিচাপে ছিলেক্ট কৰিলে আৰু ইয়াৰ কাৰণ আছিল যে দ্বিতীয় বিশ্বযুদ্ধত 1945 চনৰ 15 আগষ্টৰ দিনাই জাপানে ব্ৰিটিছ সেনাৰ ওচৰত আত্মসমৰ্পণ কৰিছিল আৰু 2 ছেপ্টেম্বৰত যিদিনা আনুষ্ঠানিকভাৱে জাপানে আত্মসমৰ্পণ কৰা কাগজত ছাইন কৰিছিল সেই ব্ৰিটিছ সেনাৰ কামাণ্ডাৰ হিচাপে লৰ্ড মাউণ্টবেটেনে তাত উপস্থিত আছিল। সেইকাৰণে তেওঁ নিজৰ জীৱনত 15 আগষ্ট তাৰিখটোক লাকি বুলি ভাবে। ভাৰতৰ ৰাষ্ট্ৰীয় গীত বন্দে মাতৰম বংকিম চন্দ্ৰ চট্টোপাধ্যায়ে লিখিছিল আৰু এই গীতটি প্ৰথমে বঙালী উপন্যাস আনন্দ মঠত 1882 চনত পাব্লিছ কৰা হৈছিল। কোৱা হয় যে এই গীতটো লিখাৰ সময়ত বংকিম চন্দ্ৰ চট্টোপাধ্যায়ে ডিষ্ট্ৰিক্ট কালেক্টৰ হিচাপে চাকৰি কৰি আছিল। ভাৰতৰ স্বাধীনতা আন্দোলনত বহুলভাৱে ব্যৱহৃত এই গীতটোক ইংৰাজে বেন কৰিছিল যদিও গোটেই দেশবাসীয়ে ইয়াক মনা নাছিল আৰু বন্দে মাতৰম গাই ফুৰিছিল। 24 জানুৱাৰী 1950 চনত সংবিধান সভাৰ বৈঠকত এই গীতটিক ৰাষ্ট্ৰীয় গীত হিচাপে গৃহীত কৰা হয়। শেষত আহোঁ, মহাত্মা গান্ধীয়ে কিয় প্ৰথম স্বাধীনতা দিৱস সমাৰোহত অংশগ্ৰহণ কৰা নাছিল। 1947 চনৰ 15 আগষ্টত যেতিয়া গোটেই দেশত স্বাধীনতা দিৱসৰ চেলিব্ৰেশ্যন কৰা হৈছিল সেই সময়ত বেংগলত সাম্প্ৰদায়িক সংঘৰ্ষৰ জুই জ্বলি আছিল যাৰ কাৰণে গান্ধীজীয়ে দিল্লীত নাথাকি কলিকতালৈ গৈছিল আৰু উপবাসে আছিল যাতে সাম্প্ৰদায়িক সংঘৰ্ষ বন্ধ হয়। মহাত্মা গান্ধীয়ে নোৱাখালী ডিষ্ট্ৰিক্ট যি আজিৰ সময়ত বাংলাদেশৰ অন্তৰ্গত তালৈ যাব খুজিছিল কাৰণ তাত ভয়ানক সাম্প্ৰদায়িক সংঘৰ্ষৰ সৃষ্টি হৈছিল। কিন্তু কেইবাজনো বেংগলৰ লোকেল লিডাৰে তেওঁক অনুৰোধ কৰিছিল যাতে তেওঁ কলিকতাতে থাকক আৰু যদি কলিকতাত পৰিস্থিতি শান্ত হয় গোটেই বেংগলৰ অংশতে স্বাভাৱিক পৰিস্থিতি ঘূৰি আহিব বুলি কনভিন্স কৰিছিল। ফ্ৰেণ্ডছ, এই ভিডিঅ'টো যদি ভাল পায় লাইক আৰু কমেণ্ট কৰিব। আকৌ লগ পাম আন এটি ভিডিঅ'ত।